নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই তোমালোকৰ কাৰণে আৰু এটা ট্ৰেঞ্চলেশ্যন ভিডিঅ' লৈ আহিছোঁ। আজি আমি কিছুমান বেজিক ইংৰাজী ৱৰ্ড এছামিজলৈ অনুবাদ কৰিম। তোমালোকে যদি ইংৰাজী ভাষাটো শিকিব খোজা, তেনেহ'লে এনেধৰণৰ ইংৰাজী ৱৰ্ডবোৰৰ মিনিংটো জনাটো তোমালোকৰ কাৰণে খুবেই প্ৰয়োজনীয়। তোমালোকে যদি ইংৰাজী ভাষাটো ক'ব নোৱাৰা, তেনেহ'লে তোমালোকে এনেধৰণৰ সাধাৰণ এছামিজবোৰক ইংৰাজীলৈ অনুবাদ কৰা। তেনেহ'লে তোমালোকে ইংৰাজী ভাষাটো অতি সোনকালে ক'ব পাৰিবা বা তোমালোকে ইংৰাজী ভাষাটো বুজি পাবা। মই এনেধৰণৰ ট্ৰেঞ্চলেশ্যন ভিডিঅ'বোৰ প্ৰত্যেক দিনা আপলোড দি থাকোঁ। তোমালোকে আগৰ ভিডিঅ'বোৰ মোৰ আগৰ ভিডিঅ'বোৰ চাই ল'ব পাৰা, আৰু এনেধৰণৰ ভিডিঅ'বোৰ মই প্ৰত্যেক দিনা আপলোড দি থাকোঁ। তোমালোকে আগৰ ভিডিঅ'বোৰো চাই ল প্ৰত্যেক দিনা ভিডিঅ'বোৰ চাই ল'ব পাৰা। চোৱাতেয়া আজি আমি কিছুমান খুবেই ইম্পৰ্টেণ্ট কিছুমান ইংৰাজী ৱৰ্ড, ইয়াৰ মিনিংটো আজি শিকিম। চ' তোমালোকে সদায় ইউজ কৰি থকা কিছুমান ইংৰাজী ৱৰ্ডবোৰ আজি আমি ৰিপিট কৰিম। চোৱা, তোমালোকে হেডমাষ্টাৰ মানে হ'ল প্ৰধান শিক্ষক, গ্ৰেণ্ডফাদাৰ মানে ককা, আংকল মানে হ'ল খুৰা বা জেঠা বা মামা, চন ইন ল' মানে জোঁৱাই, ফাদাৰ ইন ল' শহুৰ, ষ্টেপ চন সতীয়া পুত্ৰ, ছিষ্টাৰ মানে বনী, গ্ৰেণ্ড মাদাৰ মানে আইতা, হেডমিষ্টাৰ মানে হ'ল প্ৰধান শিক্ষয়িত্ৰী, আণ্ট মানে হ'ল মাহী খুৰী, মাদাৰ ইন ল' মানে হ'ল শাহুমা, ষ্টেপ ট্ৰগেদাৰ মানে সতীয়া কন্যা, ট্ৰগেদাৰ ইন ল' বোৱাৰী, বাইটছ মানে মাইকী কুকুৰ, চ' চুইন গাহৰি, প্ৰিন্সেছ ৰাজকুমাৰী, লেডি মানে ভদ্ৰ মহিলা, চি মানে তাই, চি মানে চি গট মানে ছাগলী, টৌ মানে এক জাতীয় হৰিণী, ছাৰ মানে হ'ল মহাশয় বা শিক্ষক, ফাদাৰ মানে হ'ল দেউতা, ব্ৰাদাৰ মানে বাই বা দাদা, হাজবেণ্ড মানে স্বামী, ষ্টেপ ব্ৰাদাৰ হতিয়াই বাই, চন মানে পুত্ৰ, মেন মানে মানুহ, ডগ মানে কুকুৰ, লায়ন মানে সিংহ, প্ৰাণ মানে যুৱৰাজ। আজিৰ ভিডিঅ'টো কেনেকুৱা হ'ল তোমালোকে কমেণ্টত জনাবা, আৰু যদি এনেধৰণৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাব খোজা, তেনেহ'লে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা, আৰু আজিৰ ভিডিঅ'টি তোমালোকৰ বন্ধু বান্ধৱৰ তাত শ্বেয়াৰ কৰি দিয়া। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইংৰাজী ৰিডিং বা উচ্চাৰণ কৰিব নোৱাৰে, সেইসকলৰ কাৰণে 10-12টামান ভিডিঅ' বনাই থৈছোঁ, তোমালোকে মোৰ এই চেনেলত গৈ চাই ল'ব পাৰা। আৰু যদি তুমি ইংৰাজী গ্ৰামাৰটো পঢ়িব খোজা বা শিকিব খোজা, তেনেহ'লে তাৰ বিষয়েও কেইবাটাও ভিডিঅ' বনোৱা আছে, তোমালোকে ভিডিঅ'বোৰ চাই ল'ব পাৰা। আজিৰ ভিডিঅ'টি ইয়ালৈকে সমাপ্ত কৰিছোঁ।